আৰু মোক আজি ইয়াতে ইনভিটেশ্যন দিয়া মেইন মানুহজনী এইজনী বাইদেউ হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল। মই মঞ্জুস্নাই পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ নতুন ভিডিঅ' এটালৈ। আৰু আজি এতিয়া যাব ওলাইছোঁ গুৱাহাটী প্ৰেছ ক্লাবলৈ। প্ৰেছ ক্লাবত আজি এটা প্ৰগ্ৰেম আছে, কিনো প্ৰগ্ৰেম, কি হয় তাত সকলোখিনি আপোনালোকক দেখুৱাম। গতিকে বলক আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু মই আজি আহিছোঁ এটা বিশেষ প্ৰগ্ৰেমত। আপোনালোকক ইতিমধ্যে মই কৈছোঁ যে মই আজি আহিছোঁ প্ৰেছ ক্লাবত, আহিছোঁ গুৱাহাটী প্ৰেছ ক্লাবত। আজি মই আহিছোঁ আৰু ইয়াতে আজি আছে এটা বিশেষ প্ৰগ্ৰেম। আৰু কি বিশেষ প্ৰগ্ৰেম, সেই সবিশেষ আমাৰ লগত আছে সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ আমাৰ লগত ইতিমধ্যে আছে আৰু তেখেতে আপোনালোকক সবিশেষ ক'ব। চৰাইদেউ হাতীৰে জন্ম লাভ কৰা 12 বছৰ অতিক্ৰম কৰিলে, সেয়েহে দ্বাদশ বৰ্ষপুখী হিচাপে আজি গুৱাহাটী মহানগৰীৰ মাজবজীয়াৰ প্ৰেছ ক্লাবত, গুৱাহাটী প্ৰেছ ক্লাবত আজি বৰ্ষপুখী অনুষ্ঠানত আমাৰ সংগতি ৰাখি আজি কেইজনমান স্বনামধন্য ব্যক্তিক বঁটা প্ৰদান কৰা হৈছে আৰু কেইজনমান স্বনামধন্য ব্যক্তিক আমি সম্বৰ্ধনা জনোৱাৰ উদ্দেশ্যে আজি বৰ্ষপুখী অনুষ্ঠান আজি গুৱাহাটীত অনুষ্ঠিত কৰিলোঁ। গতিকে আজি এই অনুষ্ঠানটো আজি 12 বছৰ অতিক্ৰম কৰাৰ পাছত আজি গুৱাহাটীত আহি যি অনুষ্ঠানটো আজি অনুষ্ঠিত কৰিলোঁ, আজি আমাৰ যি চৰাইদেউ বাতৰিয়ে আজি 12 বছৰ অতিক্ৰম কৰিলে, আজি এই চৰাইদেউ বাতৰি আমাৰ পেচাদাৰী এটা বাতৰি গোষ্ঠী নহয়, এটা NGO হিচাপে এই আমাৰ চৰাইদেউ বাতৰি কাম কৰি আছে, আহিছে বিভিন্ন সামাজিক অনুষ্ঠানবিলাকক কি ধৰণে জীয়াই ৰাখিব লাগে, কি ধৰণে ধৰক আগুৱাই লৈ যাব লাগে, বিভিন্ন উঠি অহা নৱপ্ৰজন্মক কেনেধৰণে বিভিন্ন দিশত যিসকল উঠি অহা নৱপ্ৰজন্মই যিটো উদ্দেশ্যে আগবাঢ়িবলৈ চেষ্টা কৰিছে সেই উদ্দেশ্যে আগবঢ়াত কেনেধৰণে অৰিহণা যোগাব লাগে, কেনেধৰণে প্ৰেৰণা যোগাব লাগে, তেনেধৰণৰ উদ্দেশ্যে আজি চৰাইদেউ বাতৰি কাম কৰি আহিছে। শুনি এটা ভাৱ লাগিলে যে এতিয়াও বাতৰি কাকতৰ প্ৰতি মানুহৰ যিটো মৰম আৰু আস্থা সেইটো এতিয়াও আছে, যিটো শৰ্মা ৰাজকোঁৱৰে ডাঙৰে যিটো কথা ক'লে, কিন্তু তাৰ লগতে তেওঁ এটা বহুত এটা সাংঘাতিক ভয় লগা কথা ক'লে যে ডিজিটেল মিডিয়া বা ডিজিটেলাইজেশ্যন যিটো হৈছে তাৰ বাবে সংবাদ মাধ্যম স্পেচিয়েলি প্ৰিণ্ট মিডিয়াৰ যিটো সংকট আহিছে সেই সংকটটোৰ পৰা আমি কেনেকৈ বাচিব লাগে। কাৰণ ডিজিটেলাইজেশ্যনৰ কাৰণে প্ৰথম প্ৰব্লেমটো হয় যে আমাৰ যেতিয়া আমাৰ কণ কণ শিশু তেওঁলোকৰ পৰাই আৰম্ভ হয় তাৰ সংঘাতটো, গতিকে তেওঁলোকে ৰাতিপুৱা উঠি যদি মোবাইলটো চায় বা মোবাইলৰ পৰা যিটো মানে গেজেট বুলি কয় তো গেজেটটো নাচাই পিনে যদি এখন বাতৰি কাকত পায় তেতিয়াহ'লে তেওঁলোকৰ বহু দিশৰ পৰা তেওঁলোকৰ উন্নতি হ'ব, বহু দিশৰ পৰা তেওঁলোকৰ প্ৰগতি বিকাশ সাধন হ'ব, মানসিক বিকাশ সাধন হ'ব। আপোনালোকে ইতিমধ্যে গমেই পাইছে যে চৰাইদেউ বাতৰিৰ আজি দ্বাদশ বৰ্ষপূৰ্তি আৰু লগতে বঁটা প্ৰদান অনুষ্ঠান। ইতিমধ্যে আপোনালোকক ধৰ্মেশ্বৰ কোঁৱৰে গোটেইখিনি কৈছে, বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে, গতিকে মই আৰু বেছি নকওঁ, আপোনালোকক বঁটা প্ৰদান অনুষ্ঠানলৈ এতিয়া ডাইৰেক্ট লৈ যাম আৰু দেখাম আৰু বঁটা প্ৰদান অনুষ্ঠান। আজিৰ এই শুভ মুহূৰ্তত ইয়াত উপস্থিত হ'বলৈ পাইছোঁ। আচলতে গান গাবলৈ অহা নাই, নিজৰ মানুহখিনিৰ মুখখন এবাৰ চাওঁ বুলি আহিছোঁ। বহুতৰ লগতে যুৱপুত্ৰ নোহোৱা হৈছে, মই সোণাৰী দেউতাৰ নামটো কৈছোঁ, এটি গুণগুণাই দিবলৈ বিচাৰিছোঁ তেখেতক শ্ৰদ্ধাজনে।
আৰু আজি বিশেষ প্ৰগ্ৰামত আমাৰ বিশ্বজিৎ গগৈ দাই আজি এৱাৰ্ড পাইছে, গতিকে কেনেকুৱা অনুভৱ? পোনপ্ৰথমতে চৰাইদেউ বাতৰিৰ পৰিয়ালবৰ্গক মই কৃতজ্ঞতা জনাইছোঁ। আজি তেখেতসকলৰ দ্বাদশ বৰ্ষপূৰ্তি আৰু বতাবৰণ অনুষ্ঠানত মোক মাতি আনি বিশেষ সম্বৰ্ধনা প্ৰদান কৰিলে। বিগত সময়ছোৱাত আমি কিছু কাম ৰাইজৰ বাবে কৰি আহিছোঁ। দীৰ্ঘ 20টা বছৰ আমি সামাজিক জীৱনত আছোঁ আৰু সামাজিক জীৱনত কাম কৰা যি প্ৰতিদান আজি চৰাইদেউ বাতৰি দিছে, কৃতজ্ঞতা এইকাৰণে জনাইছোঁ, নিজৰ ঠাই এখন বাতৰি কাগজ। সেই বাতৰি কাগজৰ মুখ্য উপদেষ্টা ধৰ্মেশ্বৰ ডাঙৰীয়া, মুখ্য সম্পাদক মৃদুল কুমাৰ চাহু ডাঙৰকে আদি কৰি সমূহ চৰাইদেউ বাতৰি পৰিয়ালবৰ্গক মই কৃতজ্ঞতা জনাইছোঁ। আৰু মোক আজি ইয়াতে ইনভিটেশ্যন দিয়া মেইন মানুহজনী এইজনী বাইদেউ। বাইদেৱে আজি মোক ইয়াতে মাতিছে মেইন নিমন্ত্ৰণ দিয়াৰ বাবে অশেষ ধন্যবাদ। আৰু তোমাৰ ভিডিঅ'ত মই নাথাকিলে কেনেকুৱা যেন ফিল হৈছে। তাকে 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 আৰু আৰু লাকিও ইমান ধুনীয়াকে এৱাৰ্ড পালে, আজি ভাল লাগিলে, বিশ্বদাই এৱাৰ্ড পালে, খুব ভাল লাগিলে, সেয়াই আৰু। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে, আৰু এটা বহুত ধুনীয়া প্ৰগ্ৰেম, তাকে মোক মাতিছিলে, ভাল লাগিল মতাৰ কাৰণে, অশেষ ধন্যবাদ। আৰু এনেকুৱা প্ৰগ্ৰেমবোৰত আহিব পালেও ভাল লাগে, আৰু আপোনালোকক দেখুৱাব পাৰিলেও এনেকুৱা ভিডিঅ'বোৰ ভাল লাগে। আৰু আশা কৰোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। পুনৰ লগ পাম এতিয়া নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।